প্রায় 18 মাহে বন্ধ রাজ্যৰ ছবিগৃহ গভীর সংকটত রাজ্যৰ ছবি উদ্যোগ নাজল নাথল অবস্থা ছবিগৃহৰ কৰ্মচাৰী চৰম আৰ্থিক অনাতনত ছবিগৃহৰ মালিক কৰ্মচাৰী বিগত প্রায় 18 মাহে বন্ধ হৈ আছে রাজ্যৰ ছবিগৃহ সমূহ কারণ সমগ্র রাজ্যত করোনা পরিস্থিতি ছবিগৃহ সমূহ বন্ধ হৈ থকাৰ পৰিপ্ৰেক্ষিতত সংকটৰ গৰাহত পৰিছে ৰাজ্যৰ চিনেমা উদ্যোগ ছবিগৃহৰ লগত জড়িত হাজাৰ হাজাৰ কৰ্মচাৰী হৈ পৰিছে কৰ্মহীন ছবিগৃহ সমূহৰ স্বত্বাধিকাৰসকলো সন্মুখীন হৈছে তীব্ৰ আৰ্থিক সংকটত নতুন চৰকাৰ অহাৰ পৰা বহুত আনন্দ হৈছিল বহুত সুখী হৈছিল চৰকাৰে আমাক এই কৰোনাৰ পৰা মানে উপায় দিব কাৰণে বুলি গতিকে আমাৰ একো উপায় নিদিয়ে হ'ল বাছক দিলে দোকানক দিলে বজাৰক দিলে সবকে 100% দি দিলে আমাৰ চিনেমা হলক 50% নিদিলে ৰাজ্যৰ ছবিগৃহসমূহৰ এই অৱস্থাত প্ৰতিবাদী হৈ পৰিছে হাজাৰ হাজাৰ কৰ্মচাৰী কাৰণ শেহতীয়াকৈ ৰাজ্যত শিথিল হৈছে কভিড বিধি যাতায়াত শিক্ষানুষ্ঠান দোকান পোহাৰকে ধৰি সকলো ক্ষেত্ৰতে শিথিলতা আনিছে চৰকাৰে ইয়াৰ উপৰি দুৰ্গা পূজা অনুষ্ঠিত কৰাৰ বাবেও অনুমতি প্ৰদান কৰিছে ৰাজ্য চৰকাৰে কিন্তু এলাকী হৈ ৰল ৰাজ্যৰ ছবিগৃহসমূহ কাৰণ বৰ্তমানো ছবিগৃহসমূহ খোলাৰ অনুমতি দিয়া নাই চৰকাৰে যাৰ ফলত ক্ষোভত ফাটি পৰিছে প্ৰায় 20,000 ছবিগৃহৰ কৰ্মচাৰী অযন্ত্ৰ হৈছে নেকি আমাৰ চৰকাৰলৈ এইটোৱে অনুৰোধ জনাইছোঁ যে অতি সোনকালে আমাৰ ছবিগৃহবিলাক খুলি আমাৰতো ইয়াত অনা অসমীয়া ল'ৰা এটাও নাই চব গোটেইখিনি অসমীয়া ল'ৰা আছে গতিকে সেই অসমীয়া যিখিনি খিলঞ্জীয়া ল'ৰাখিনিক যাতে এটা মানে ভাল দিন অহাৰ কাৰণে চেষ্টা কৰি আমাৰ যে ছবিগৃহবিলাক খুলি দিয়ে উল্লেখ্য যে দেশৰ বিভিন্ন ৰাজ্যত 50% দৰ্শকৰ উপস্থিতিৰে খোলা হৈছে ছবিগৃহসমূহ কিন্তু ইয়াৰ পৰিৱৰ্তে ৰাজ্যত কৰোনা সংক্ৰমণ হ্ৰাস পোৱাৰ পাছতো খোলা হোৱা নাই ছবিগৃহসমূহ এই ক্ষেত্ৰত বৃহৎ আৰ্থিক লোকচানৰ সন্মুখীন হৈছে ছবিগৃহৰ মালিকসকলো ধৰক বাছ ধৰক 100% ট্ৰেইন চলি আছে ফ্লাইটো খুলি দিলে শ্বপিং মল খুলি দিলে ৰেষ্টুৰেণ্ট খুলি দিলে বাৰ খুলি দিলে অকল চিনেমা হল বন্ধ ইভেন স্কুল 11-12 ক্লাছ ষ্টাৰ্ট হৈ গ'ল অকল চিনেমা হল বন্ধ দেওবাৰে ৰাজ্যৰ বিভিন্ন স্থানৰ লগতে গুৱাহাটীত প্ৰতিবাদী কাৰ্যসূচী পালন কৰে ছবিগৃহৰ কৰ্মচাৰীসকলে ধাৰণাটোতে আজি ইমান দিনে আমি ব্যস্ত থাকিবলগীয়া হৈছে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আজি এই প্ৰতিবাদৰ জৰিয়তে আমি এইটো অনুৰোধ জনাওঁ অতি শীঘ্ৰে যাতে আমাক চিনেমা হলটো খুলি দিয়ে আৰু আমাৰ যিমানখিনি এমপ্লয় আছে তাতে এতিয়াৰ পৰা কিবা এটা কৰি নিজে কৰি খাব পৰা হওক আনহাতে দুৰ্গা পূজা অনুষ্ঠিত কৰাৰ অনুমতি প্ৰদান কৰা ৰাজ্য চৰকাৰক শীঘ্ৰেই চিনেমা হলসমূহ খোলাৰ অনুমতি প্ৰদানৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰে তেজপুৰ লখিমপুৰতো এতিয়া দুৰ্গা পূজা আহি আছে তাতোতো হ'বই গোটেইখিনি অনুষ্ঠান সব খোলা আছে অকল বন্ধ আছে কেৱল চিনেমা হল চিনেমা হলৰ এতিয়া আমি দুবছৰ দিনে দৰমহাই পোৱা ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ